হ্যালো, হাই, নমস্কাৰ, দিছ ইজ মি লনি শ্ৰীদাস। আৰু আজি মই ইনচাইট এনি মি এণ্ড মাইচেল্ফ শ্ব'টোলৈ আহিছোঁ। আৰু ফৰ ডেট মই সকলোকে যিখিনি ইনচাইট এনি মি এণ্ড মাইচেল্ফ শ্ব'টোৰ মেম্বাৰ্ছখিনি গোটেই টীমটোক একচুৱেলি মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ ফৰ ইনভাইটিং মি। মোৰ চাইল্ডহুড ডেইজ, একচুৱেলি মই আই এম ফ্ৰম গোৱালপাৰা, আৰু মই গোৱালপাৰাতে মোৰ গোটেই যিখিনি চাইল্ডহুডটো মোৰ গোৱালপাৰাত পাৰ হৈছে। আৰু তাৰপিছত মই গুৱাহাটীলৈ গুচি আহিলোঁ ইন বিটুইন। তো মোৰ গোটেইখিনি মানে গোৱালপাৰাৰ লগত জড়িত। থেংক ইউ। চাইল্ডহুড মেমৰি বুলি ক'লে একচুৱেলি দেয়াৰ আৰ লট অফ থিংছ। এটা কথাত একেবাৰে শেষ কৰিব নোৱাৰোঁ, যিহেতু আৰু সকলোৰে স্মৃতিবোৰ নিজৰ চাইল্ডহুডৰ লগত খুব ৰিলেটেড হয়, বিকজ সেইবোৰ দিন কেতিয়াও পাহৰিব নোৱাৰোঁ। আৰু সেই একচুৱেলি যেতিয়া মই একচুৱেলি ফাৰ্ষ্ট টাইম স্কুল গৈছিলোঁ ন, আৰু ফাৰ্ষ্ট টাইম স্কুল গৈ পেলাই মোৰ যিটো অৱস্থা হৈছিলে সেই দিনটো তাৰমানে মই কেতিয়াও নাপাহৰোঁ। কান্দি কান্দি ৰুমৰ ভিতৰত মোক দেউতাই সোমাই থৈ আহে, দেউতা আৰু মাই, আৰু মই বাৰে বাৰে বাহিৰৰ পৰা ক্লাছৰুমৰ পৰা ওলাই আহোঁ। তো আকৌ মোক সোমাই থৈ দিয়ে, আকৌ ওলাই আহোঁ। তো এনেকুৱা কিছুমান ইনচিডেণ্ট গৈছিলে ইন মাই চাইল্ডহুড। তো বেছিকৈ মই সেই দিনটোলৈ মনত পৰে যেতিয়া মই ফাৰ্ষ্ট টাইম স্কুললৈ গৈছিলোঁ। চ' মাই এডুকেশ্যন, মই একচুৱেলি শংকৰদেৱ শিশু বিদ্যা নিকেতন, যিটো গোৱালপাৰা সংকুল হয়, তাৰপৰা মই এইচ এছ এল চি কমপ্লিট কৰিছোঁ। তাৰপিছত এইচ এছ কমপ্লিট কৰিলোঁ, এইচ এছ এল চি কমপ্লিট কৰিলোঁ মই 2009। তাৰপিছত তেনেকৈ এইচ এছ, তাৰপিছত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ 2014, এণ্ড এট লাষ্ট মই গুৱাহাটীলৈ আহিলোঁ। মই মাষ্টাৰ্ছ কমপ্লিট কৰিলোঁ ইন ইংলিছ, ইটছ ইন 2016। এক্টিংটো মই ভাল পাওঁ, আৰু সেইটো কাৰণে হয়তো আজি মই এক্টিং কেৰিয়াৰটোত আছোঁ বা এক্টিং এক্টৰ হিচাপে নিজৰ কেৰিয়াৰটো বনাব বিচাৰিছোঁ। বাট কি হয়, আমাৰ যিকোনো বস্তুৱে এটা আমাৰ সাধাৰণতে এইটো লাইনত ফিল্ম ইণ্ডাষ্ট্ৰীত কি হয় যে এক্টৰছ এটা আৰু কেতিয়াবা বা হিৰো বা হিৰোইন এজন বা এজনীৰ এটা টাইম লিমিট থাকে। চ' এতিয়া মই এক্টিঙে কৰি আছোঁ, বাট ইন ফিউচাৰ যদি মই চাকৰি কৰিব লগা হয় তেতিয়াহ'লে মানে ভাল যিবোৰ মানে ধৰক লাইক এতিয়া এছ চি এছ হওক বা তেনেকুৱা কিছুমান ধৰক এটা ভাল চাকৰি মই কৰিব বিচাৰিম ইন ফিউচাৰ। ইন মাই এক্টিং কেৰিয়াৰ ষ্ট্ৰাগলিংটো চবতে থাকে ন, আৰু ফাৰ্ষ্ট যেতিয়া মই একচুৱেলি আই এম ক্লাছিকেল ডান্সাৰ, মই ভাৰনাট্যমত বিশাৰদ কৰিছিলোঁ মই যেতিয়া ক্লাছ নাইনত আছিলোঁ তেতিয়া বিশাৰদ কমপ্লিট কৰিলোঁ। তাৰপিছত মই বিভিন্ন শ্ব'জ কৰিলোঁ, এতিয়া অল আছাম ডান্স কম্পিটিশ্যনছবোৰ তেনেকৈ অল ইণ্ডিয়া বেচিকতো মই কৰিছোঁ, দিল্লীত কৰিছোঁ। তো তাৰপিছত একচুৱেলি মই ডান্স এজ এ ডান্সাৰে মই কেৰিয়াৰটো বনাম বুলি ভাবিলোঁ, কিন্তু কিছুমান কেতিয়াবা মানে কি হ'ল যে টিভি চিৰিয়েলছত আমি টিভি চিৰিয়েলছবোৰ চাই একচুৱেলি মই ইনস্পায়াৰ্ড হ'লোঁ, এণ্ড মই ভাবিলোঁ যে মই এক্টিং কৰোঁ। এণ্ড মই যেতিয়া গুৱাহাটীলৈ আহিলোঁ, মই একচুৱেলি ডান্সৰ মাজেৰে আহিলোঁ, আৰু মই ফিল্ম এখন হৈছিলে চিৰাগ বুলি, কিন্তু কিবা এটা ফাইনেন্সিয়েল হওক বা তেনেকুৱা কিবা এটা ইছ্যুৰ কাৰণে আমাৰ ফিল্মখন কমপ্লিট নহ'ল। সেইখন মুভিৰ কাৰণে মই ডান্সৰ অডিশ্যন দিছিলোঁ আৰু সেই তাত মই ছিলেক্ট হৈছিলোঁ। ছিলেক্ট হোৱাৰ পিছত তেওঁলোকে নেজানো কি দেখিলে যে এই ছোৱালীজনী এক্টিং কৰিব পাৰিব বুলি ভাবিলে, তাৰপিছত তেওঁলোকে মোক এক্টিং অডিশ্যনলৈ মাতিলে। তাৰপিছত তেনেকৈ মই এক্টিং অডিশ্যনটো হোৱাৰ পিছত তেওঁলোকে মোক লিডিং কেৰেক্টাৰটো অফাৰ কৰিলে। চব ঠিকে আছিলে একচুৱেলি। সেই ফিল্মখনৰ পৰাই লাহে লাহে মই কিছুমান কানেকশ্যন পাবলৈ ষ্টাৰ্ট কৰিলোঁ। তাৰপিছত মই crimevirus.com বুলি, আগতে প্ৰতিদিন টাইম যিটো বৰ্তমান হয়, আগতে নিউজ টাইম বুলি আছিলে, তেতিয়া তেওঁলোকৰ সেই চিৰিয়েলখন কৰিছিলোঁ। কিন্তু ঠিক ক্ৰাইম ভাইৰাছখন কৰাৰ আগতে মই
কিছুমান এনেকুৱা ইনচিডেণ্টছ মানে ইনচিডেণ্ট মোৰ লাইফত হৈছিলে, ধৰক মানে আচলতে আমি যিখিনি আমি ভিউৱাৰ্ছখিনিয়ে সাধাৰণতে ভাবোঁ এই লাইনটো ভাল, একচুৱেলি ভাল হয়, বেয়া বুলি নকওঁ, বাট দুটা ৰিয়েকশ্যন থাকে ন সবৰে, ভাল আৰু বেয়া। তো ডেফিনেটলি মইও কিছুমান এনেকুৱা ইনচিডেণ্ট বা কিছুমান এনেকুৱা ঘটনা মোৰ লগতো হৈছিলে, বাট ভাল বেয়া দুটাই থাকে। তো বেয়া কিছুমান পাইছিলোঁ ইন মাই ষ্ট্ৰাগলিং লাইফ, বাট হয়তো সেইবোৰ পাৰ কৰি অহাৰ পিছতহে আজি হয়তো মই মোৰ জেগাত থিয় হ'ব পাৰিছোঁ। আৰু সেইটো টাইমত মই সেইবোৰ বস্তু কেয়াৰ কৰি থকা নাছিলোঁ, ষ্টিল মই কেয়াৰ নকৰোঁ। হাঁ, আই ৰেচপেক্ট এভৰি ওৱান, বাট আই কেয়াৰ ফৰ নাথিং। থেংক ইউ। ফেভৰেট কেৰেক্টাৰ অৰ ৰোল যদি মই মানে ক'বলৈ যাওঁ, তেতিয়াহ'লে বহুত আছে, কাৰণ মই টিভি চিৰিয়েলছো কৰিছিলোঁ এণ্ড ৰিচেণ্ট মই ফিল্মো কৰিছোঁ। টিভি চিৰিয়েলছৰ ভিতৰত যদি মই ক'বলৈ যাওঁ, তেতিয়াহ'লে মোৰ লাষ্ট মই ৰং চেনেলৰ সম্প্ৰচাৰিত এখন ধাৰাবাহিক আছিলে জোনাকী কাৰেং, তাৰে অনুৰাগ বুলি এটা ষ্টৰি কৰিছিলোঁ। তাৰে সেই কেৰেক্টাৰটো মোৰ খুবেই ভাল লাগিছিলে। আৰু যদি ফিল্মৰ ক'বলৈ যাওঁ, তেতিয়াহ'লে ৰিচেণ্ট এখন মুভি আপোনাৰ ৰিলিজ হৈ গৈছে লাষ্ট 2018ত, এইটো ইয়াৰত মানে, চৰি, মে' মাহৰ 11 তাৰিখে, সেইখন হৈছে ৰক্তবীজ, বিশ্বজিৎ বৰাৰ ৰক্তবীজ। তো তাৰে যিটো কেৰেক্টাৰ আছিলে, আৰু সেইখন যিহেতু মোৰ ফাৰ্ষ্ট মুভি আছিলে এজ ওৱান অফ দ্য লিডিং কেৰেক্টাৰ্ছ, তো ৰক্তবীজৰ কেৰেক্টাৰটো মোৰ কাৰণে খুব ভাল বা প্ৰিয় আছিলে মোৰ কাৰণে। মোৰ যদি কেৰিয়াৰৰ অল অভাৰ এক্সপিৰিয়েঞ্চ সোধা হয়, তেতিয়াহ'লে ভালৰ মাজতে কিছুমান বেয়াও আছে, ভালৰ মাজতে কিছুমান বেয়াটো আছেই, কিন্তু মানে কি, বেয়াটো অকণমান কম, ভালটো বেছি। চ' বেয়া এইটো নহয় যে মই বেয়া মানুহ পোৱা নাই, মই বেয়া মানুহ পাইছোঁ এণ্ড সেইখিনিক মই সদায় চাইড কৰিছোঁ বা সেইখিনিক মই কেতিয়াও কেয়াৰ কৰা নাই। চ' আৰু ভাল যিখিনি আছে তেওঁলোকৰ পৰা বহুত বস্তু শিকিছোঁ। অভাৰঅল ভাল বেয়া দুটাৰ মাজতে তাৰমানে মোৰ অভিজ্ঞতাখিনি। থেংক ইউ। একচুৱেলি মই 2014ৰ লাষ্টৰ আৰু 2015ৰ ষ্টাৰ্টিঙত মোৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিছোঁ। আৰু যদি মই টাৰ্ণিং পইণ্ট ক'বলৈ যাওঁ, তেতিয়াহ'লে ৰিচেণ্ট এটা গান মিউজিক ভিডিঅ' আছিলে চেলফি লেলেৰে বুলি, চ' সেইটো ক'লেও ভুল নহয় টাৰ্ণিং পইণ্ট বুলি। ফেভৰেট এক্টৰ, একচুৱেলি মই হিন্দী মুভিজ চাওঁ বেছিকৈ আৰু চাউথ ইণ্ডিয়ান মুভিজো চাওঁ, চ' প্ৰভাস তাক খুবেই ভাল লাগে, আৰু শ্বাহৰুখ খান মাই অল টাইম ফেভৰেট। আপকামিং প্ৰজেক্ট বুলি ক'লে, বৰ্তমান মই এখন ৱেব ছিৰিজ কৰি আছোঁ, চিম্পল গগৈ তেখেতে ডাইৰেকশ্যন কৰিছে, ভালপোৱা হাৰ্টছ, চ' নৱেম্বৰত সেইখন ষ্ট্ৰিমিং চুন, ইন নৱেম্বৰ। চ' আৰু তাৰপিছত মোৰ দুখন ফিল্ম আছে, যিখন নৱেম্বৰ ডিচেম্বৰ এনেকৈ শ্বুটিং হ'ব, দেন আপোনালোকে নেক্সট ইয়াৰ, আৰু তাৰ নেক্সট ইয়াৰ আপোনালোকৰ মাজলৈ আহিব। কিন্তু ইন জানুৱাৰী অস্তিত্ব, আৰিফ মিৰ্জা হাজৰিকাৰ অস্তিত্ব বুলি ফিল্ম এখন ৰিলিজ হ'ব, চ' আশা কৰিছোঁ আপোনালোকে ফিল্ম, আমাৰ অসমীয়া ফিল্মসমূহ চাব, আদৰি ল'ব বুলি মই আশা ৰাখিছোঁ। মোৰ ফেভৰেট ফুড বুলি ক'লে, মই অসমীয়া থলুৱা খাদ্য খাই ভাল পাওঁ, আৰু লগতে মই চাইনিজ খায়ো বেয়া নাপাওঁ, গতিকে ফেভৰেট ফুড মোৰ অসমীয়া বুলি ক'লে, অসমীয়া আমাৰ হাঁহৰ মাংসটো বহুত বেছি চলে, হাঁহৰ মাংসটো মই খুব খাই ভাল পাওঁ, মানে অসমীয়া যিটো ষ্টাইল হয় ন, অসমীয়া আমাৰ ট্ৰেডিশ্যনটো হিচাপত, আৰু গৰৈ মাছৰ যিটো পিটিকা থাকে, আৰু এইপিনে চাইনিজ বুলি ক'লে আমেৰিকান চপচি, তাৰপিছত চিজলাৰ্ছ, এইবোৰ খাই মই ভাল পাওঁ, দুটাই ভাল পাওঁ অকণমান। প্ৰিন্সিপাল বুলি ক'লে, মানুহৰ ছেল্ফ ৰেচপেক্টটো ইম্পৰ্টেণ্ট থিং, তো
এনেকুৱা একো কাম কৰিব নালাগে বা মই নকৰোঁ একচুৱেলি, য'ত মানে মোৰ ছেল্ফ ৰেচপেক্টটো অকণমান হানি হয়। মোৰ ফাৰ্ষ্ট ক্ৰাছ সোনু নিগম। টকা পইচা যি একচুৱেলি লাইফত টকা পইচাটো চব নহয়, মানুহৰ ইম'শ্যনটোক মই বেছি ভেলিউ দিওঁ, আৰু ইম'শ্যন ইজ এভৰিথিং। ছ' আজি মোৰ গোটেই কাহিনী ক'লোঁ মই কেনেকুৱা, মই কি কৰি ভাল পাওঁ। ছ' আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে প্লিজ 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 শ্বেয়াৰ কৰক, লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক টু Inside any YouTube channel. Thank you. Hey guys, subscribe to our channel and press the bell icon to never miss any update from Inside Any.